সকলকে জানাইছো অষ্টমী মহাষ্টমীৰ শুভেচ্ছা আমি প্ৰাগ নিউজৰ তৰফৰ পৰা। আৰু এই মুহূৰ্তত দেখুৱাই আছো কাজিৰঙাৰ যি গদাধৰ সিংহৰ স্মৃতি বিজড়িত কাকৌখানি থান, সেই কাকৌখানি থানত কেইটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় ইয়াত উল্লেখ কৰা হৈছে যে নো মাস্ক নো এণ্ট্ৰি। আমি অন্তৰ্ভাগলৈ গৈছো আৰু সমগ্ৰ দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছো আচলতে কি ধৰণে তেওঁলোকে কামত লাগি আছে, মাস্ক নোহোৱাকে কোনো ধৰণৰ এণ্ট্ৰি কৰিবলৈ নিদিয়ে আৰু তেওঁলোকে আচলতে মাস্কৰ ব্যৱস্থাও কৰিছে আৰু ইয়াত চেনিটাইজাৰ হাত ধুবৰ কাৰণে চেনিটাইজাৰ ব্যৱস্থা কৰিছে আৰু থাৰ্মোমিটাৰৰ ব্যৱস্থা কৰিছে যাতে থাৰ্মো চেকিং কৰিব পাৰে দেহৰ কি ধৰণে আচলতে মানুহবোৰ আছে। কাৰণ যিহেতু এছঅপি নতুনকৈ এছঅপি প্ৰস্তুত হৈছে, মই অকণমান আপোনাৰ সৈতে কথা পাতিম। আৰম্ভ হৈছে মহাষ্টমী, আপোনালোকে প্ৰস্তুত হৈছে নো মাস্ক নো এণ্ট্ৰি, এটা নতুন এটা নিয়ম বিগত দুটা বছৰে চলি আহিছে, এইবছৰ এছঅপি পালন কৰিছে, কেনেধৰণৰ ভক্তৰ ৰেছপঞ্চ? কেনেকুৱা ভক্তৰ ৰেছপঞ্চ? খুব ভাল। আমাৰ কমিটিৰ সিদ্ধান্ত মতে এইখিনি কাম কৰা হৈছে, আমাৰ যি কমিটিয়ে সিদ্ধান্ত দিছে সেইমতে আমাৰ ৰাইজে কাম কৰিব। গুৰুত্বপূৰ্ণ কথা, কমিটিৰ সিদ্ধান্ত মতে কৰিছে। আমি অন্তৰ্ভাগলৈ গৈ আছো, আমি ষষ্ঠী পূজা বা অন্যান্য যি পূজা সেই পূজাভাগো আমি দেখুৱাইছিলোঁ আৰু এই মুহূৰ্তত আমি দেখুৱাই আছো কাজিৰঙাৰ কাকৌখানি থানত স্বৰ্গদেৱ গদাধৰ সিংহ স্মৃতি বিজড়িত এইখন থান। আৰু এইখন থানত এক মনে প্ৰাৰ্থনা কৰিলে মনোকামনা পূৰ্ণ হয় বুলি এটা জনবিশ্বাস আছে, দীৰ্ঘদিন ধৰি চলি আহিছে জনবিশ্বাস। আৰু জনবিশ্বাসৰ কাৰণে আচলতে বিভিন্নজন ভক্ত বিভিন্ন সময়ত ইয়াত উপস্থিত হয়, মই দেখুৱাই আছো সমগ্ৰ বিশ্ব এই মুহূৰ্তত দেখুৱাই আছো। আৰু এই আহোঁতে কাজিৰঙাৰ কাকৌখানি থানত ভক্তগণ উপস্থিত হৈছে আৰু তেনেকৈ চলি আছে তেওঁলোকৰ যি অষ্টমী মহাষ্টমী পূজাৰ কাৰণে যিধৰণে আচলতে আগবাঢ়িব লাগে বা যিখিনি প্ৰস্তুতি চলাব লাগে সেই প্ৰস্তুতি চলাই আছে আৰু আমি সমগ্ৰ দৃশ্য দেখুৱাই আছো। আমি অকণমান চাকি জ্বলোৱা যি ঠাই সেই ঠাই অকণমান দেখুৱাবলৈ যত্ন কৰিম এই মুহূৰ্তত। আৰু গুৰুত্বপূৰ্ণ কথাটো হ'লগে যে ইয়াত ভক্তগণে যিহেতু সাত ধৰ্মৰ লোকসকল ইয়াত উপস্থিত হয় আৰু হিন্দু মুছলমানৰ মিলনভূমিত পৰিণত হৈছে বুলি কোৱা হয়, কাৰণ বিভিন্নগৰাকী হিন্দু মুছলিম বুলি কথা নাই, যিকোনো সম্প্ৰদায়ৰ লোক ইয়াত উপস্থিত হয়। আৰু আমি চাকি জ্বলোৱা ঠাইটুকুৰা দেখুৱাইছো আৰু নিৰ্মালী লোৱা এই স্থানটুকুৰা আমি এই মুহূৰ্তত দেখুৱাই আছো। আমি পোনপটীয়াভাৱে প্ৰাগ নিউজৰ সমদৰ্শকক দেখুৱাইছো আৰু কাজিৰঙাৰ এই যি স্থান, এই স্থানে আচলতে সকলোকে একত্ৰিত কৰাৰ এক স্থান বুলিও কোৱা হয়, কাৰণ ইয়াত হিন্দু মুছলমান বুলি কথা নাই আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিভিন্নগৰাকী লোক ইয়াত উপস্থিত হয়। আমি এই মুহূৰ্তত পোনে পোনে সমগ্ৰ দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ, বিভিন্নগৰাকী ভক্তগণ আহিছে আৰু তেওঁসকলে আহি ইয়াত চাকি জ্বলোৱা পৰ্ব যিহেতু চলি আছে আৰু এই চাকি জ্বলোৱা কামত লাগি আছে আমি দেখুৱাইছোঁ সমগ্ৰ দৃশ্য এই মুহূৰ্তত। দাদা, ক'ৰ পৰা আহিছে আপোনালোক? শিৱসাগৰ পৰা আহিছোঁ। শিৱসাগৰ পুৱাই আহিলে, পুৱাই আধা ঘণ্টামান হৈছে, পুৱাই আধা ঘণ্টামান হৈছে। গুৰুত্বপূৰ্ণ কথা, আচলতে শিৱসাগৰৰ পৰা আহিছে কেৱল কাজিৰঙাৰ লোকে নহয়, অসমৰ বিভিন্ন প্ৰান্তৰ লোক ইয়াত উপস্থিত হয় আৰু ইয়াত আচলতে পূজা অৰ্চনা কৰিলে মনোকামনা পূৰ্ণ হয় বুলি এটা জনবিশ্বাস আছে আৰু জনবিশ্বাসৰ কাৰণে বছৰ বছৰ ধৰি ইয়াত বিভিন্নগৰাকী লোক উপস্থিত হয়। আমি অকণমান আপোনাৰ সৈতে কথা পাতোঁ, ভক্তগণ আহি আছে অষ্টমী পূজাৰ কাৰণে, আপোনালোক প্ৰস্তুত হৈছে, কিমান এইবাৰ মহ বা ছাগলী কি ধৰণে উৎসৰ্গা কৰা হ'ব, কিমান প্ৰস্তুত? কালি ছাগলী বলি আপোনাৰ কমেও 100ৰ ওপৰত হৈছে, হাঁহ বলিটো হাঁহো হৈছে, তাৰপিছতে আপোনাৰ আমাৰ প্ৰথমতে কুঁহিয়াৰ বলি, কোমোৰা বলি আৰু তাৰপিছতে আপোনাৰ এইবিলাক হয়। আৰু ভক্তবৃন্দ আৰু বহুত দূৰ দূৰণিৰ পৰা আহিছে, আজিও শুনিছোঁ লখিমপুৰৰ পৰা আহিছে, ধেমাজিৰ পৰা আহিছে আৰু এইখন হৈছে একদম গদাধৰ ৰজাৰ দিনৰে স্থান আৰু গদাধৰ ৰজাৰ দিনৰ পৰাই এইখন স্থান স্থাপিত হৈছে। তাতে আমি আমাৰ ভক্তবৃন্দই যেন কোনো কষ্ট নোপোৱাকৈ বা কোনো হেৰি নোপোৱাকৈ আমাৰ ছেক্ৰেটেৰীয়ে যেনেধৰণে পৰিচালনা কৰিছে, আমাৰ সভাপতিয়ে যেনেধৰণে পৰিচালনা কৰিছে আৰু আমাৰ মান আমাৰ এটা কথা কি, আমাৰ গোটেই কমিটিও মানে এই ক্ষেত্ৰত প্ৰত্যেকজন মানে সদস্যই ভক্তই কোনো ক্ষেত্ৰত যেন মানে বেয়া পাই নাযায় সেই সম্পৰ্কত আমাৰ কভিড বিধি মানি চলিছে মানে কি আৰু, এতিয়া ধৰক মন্দিৰত আহিছে কাকোতো এনেকৈ আমি এইটো লাইনটো কৰাবলৈ অসুবিধা হৈ যায়, বহুত ভক্ত আহে, সেইটো কাৰণে তেওঁলোকে ভক্তবৃন্দই নিজেই জানিছে যে তেওঁলোকে মাস্ক পৰিধান কৰিছে, আমাৰ কৰ্মচাৰীসকলেও মাস্ক পৰিধান কৰিছে, সেইটো কাৰণে কভিড বিধি আমি এটা কথা কৈছোঁ যে কভিড বিধি যেন এই মহামায়া দুৰ্গা মা আজি অষ্টমী তিথিৰ দিনাখনো আমি ভগৱানৰ ওচৰত অষ্টমী তিথিৰ দিনাখনো আমি ভগৱানক দুৰ্গা মাকো সোধা হৈছে যে এই কভিড বিধি ইয়াৰ পৰা যেন নিৰাময় পায়, সোনকালে নিৰাময় পায়। গুৰুত্বপূৰ্ণ কথা আচলতে সকলোৱে বিচাৰি আছে, আমি আমি এটা খুব গুৰুত্বপূৰ্ণ আমি কথা ইয়াত প্ৰকাশ পাইছে আমি কৈ আছো। বন্ধু কি খবৰ? ভাল কথা জনালো, নিশ্চয় বোকাহাৰৰ পৰা আহিছোঁ। আজি কাজিৰঙাৰ যিটো ঐতিহাসিক কাকোখানি থানত আছে, থানত আজি অষ্টমী দিনাখন আমি আহি উপস্থিত হৈছোঁ আৰু ভগৱানৰ আশীৰ্বাদ লৈছোঁ আৰু এই আশীৰ্বাদৰ সময়ত আমি আশা কৰিছোঁ যে সমগ্ৰ অসমৰ যি কৰোণা সংক্ৰমণ
সংক্রমণের সবে প্রটোকল মানে আর দুর্গা মায়ে এই আশিস দিয়ে যাতে সবর এই করোনা নিরাময় হয় আর সবরে সুখ শান্তি আর সমৃদ্ধি সমৃদ্ধি হয়। গুরুত্বপূর্ণ কথা, সুখ শান্তি সমৃদ্ধি। চাকি জ্বলা হল হল চাকি জ্বলা হল। মই এইটোৱে কওঁ যে এতিয়া যে মহামারীর যুগত যেহেতু হয়েছে গোটে মানুষখিনিয়ে সব এটা মানে ভয়াবহ সিচুয়েশনত ফেস করে আছে, সেইটো যাতে সবার পা দূর হোক, সকল মানুষ যাতে শান্তিত থাকো, এটা মোৰ আশীর্বাদ। কি নাম? মোৰ নাম নাদিৰা, নাদিৰা বেগম। নাদিৰা বেগম, আমি কিছু সময়ৰ পূৰ্বে যিটো কথা কৈছোঁ, আচলতে হিন্দু মুছলমান বুলি কথা নাই, সকলো সম্প্ৰদায়ৰ মিলনভূমিত পৰিণত হয় এয়া কাজিৰঙাৰ কাকৌখানি স্থান, আৰু 17 শতিকাতে স্থাপন হোৱা এই স্থানত আমি শুভেচ্ছা জনালোঁ। নাদিৰা থাকিলে বোকাখাটৰ নাদিৰা আমি আগৰে পৰা চিনি পাওঁ, আমাৰ বন্ধু নাদিৰা, আৰু নাদিৰাৰ চাকি জ্বলাইছে। আচলতে হিন্দু মুছলমানৰ পবিত্ৰ মিলনভূমিত পৰিণত হয় এই স্থান কাজিৰঙা কাকৌখানি স্থান, আৰু ইয়াত চাকি বন্তি জ্বলালে মনৰ কামনা পূৰ্ণ হয় বুলি জনবিশ্বাস আছে, আৰু তাৰ কাৰণে বছৰ বছৰ ধৰি বিভিন্ন গৰাকী লোক ইয়াত উপস্থিত আছে, ভক্তগণ উপস্থিত আছে। আমি এই মুহূৰ্তত দেখুৱালোঁ কাজিৰঙা কাকৌখানি স্থানৰ পৰা সমগ্ৰ বিশ্ব।